নমস্কার টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দিবলৈ লৈছো এক খবৰ। বলিউডৰ জনপ্ৰিয় ৰেপাৰ হানি সিং পৰিছে বিপদত। হানি সিঙৰ বিৰুদ্ধে উত্থাপন হৈছে যৌন নিৰ্যাতনৰ অভিযোগ আৰু এই অভিযোগ উত্থাপন কৰিছে খুদ নিজৰ পত্নীয়ে। এই মুহূৰ্তত জনাইছো এই খবৰ টাইমিটৰ দৰ্শকসকলক। বলিউডৰ জনপ্ৰিয় ৰেপাৰ হানি সিঙৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ আৰু যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ হানি সিঙৰ পত্নী। ঘৰুৱা হিংসা মানসিক হাৰাশাস্তি গোচৰ পত্নী শালিনী তলৱাৰ আৰু দিল্লীৰ 30 হাজাৰী আদালতত হানি সিঙৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ আৰু 28 আগষ্টৰ ভিতৰত হানি সিঙক উত্তৰ দিবলৈ নিৰ্দেশ জাৰি কৰিছে আদালতে। যুটীয়াভাৱে থকা সম্পত্তিৰ পৰা পত্নীক বঞ্চিত নকৰিবলৈও অন্তৱৰ্তীকালীন নিৰ্দেশ জাৰি কৰা হৈছে। 2011 চনৰ 11 জানুৱাৰীত শালিনী তলৱাৰৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল হানি সিং। এই মুহূৰ্তত জনাইছো এই খবৰ টাইমেটৰ দৰ্শকসকলক। বিপদত পৰিছে বলিউডৰ জনপ্ৰিয় ৰেপাৰ হানি সিং আৰু হানি সিঙৰ বিৰুদ্ধে উত্থাপন হৈছে যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ। ইতিমধ্যে আমি উল্লেখ কৰিছো এই যৌন নিৰ্যাতনৰ যি গুৰুতৰ অভিযোগ, এই অভিযোগ উত্থাপন কৰিছে খুদ নিজৰ পত্নী শালিনী তলৱাৰে, যাৰ পৰিপ্ৰেক্ষিতত হানি সিঙৰ বিৰুদ্ধে বলিউডৰ জনপ্ৰিয় ৰেপাৰ হানি সিঙৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ আৰু ঘৰুৱা হিংসা মানসিক হাৰাশাস্তিৰ গোচৰ তৰা হৈছে হানি সিঙৰ বিৰুদ্ধে আৰু এই গোচৰ ৰুজু কৰিছে খুদ পত্নী শালিনী তলৱাৰে। এই মুহূৰ্তত জনাইছো এই খবৰ টাইমিটৰ দৰ্শকসকলক। 28 আগষ্টৰ ভিতৰত হানি সিঙক উত্তৰ দিবলৈ নিৰ্দেশ জাৰি কৰিছে আদালতে। আনকি যুটীয়াভাৱে থকা সম্পত্তিৰ পৰা নিজ পত্নীক বঞ্চিত নকৰিবলৈও অন্তৱৰ্তীকালীন নিৰ্দেশ জাৰি কৰা হৈছে হানি সিঙৰ বিৰুদ্ধে। আৰু 2011 চনৰ 11 জানুৱাৰী শালিনী তলৱাৰৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল হানি সিং। এই মুহূৰ্তত জনাইছো এই খবৰ টাইমেটৰ দৰ্শকসকলক। বলিউডৰ জনপ্ৰিয় ৰেপাৰ হানি সিঙৰ বিৰুদ্ধে ঘৰুৱা হিংসা যৌন নিৰ্যাতন আৰু মানসিক হাৰাশাস্তিৰ গোচৰ দিছে পত্নী শালিনী তলৱাৰে আৰু গায়কগৰাকীৰ বিৰুদ্ধে পত্নীয়ে বুধবাৰে দিল্লীৰ 30 হাজাৰী আদালতত প্ৰটেকশ্যন অফ ৱমেন ফ্ৰম ডমেষ্টিক ভায়লেন্স এক্টৰ অধীনত গোচৰ তৰিছে। পুনৰবাৰ জনাই আছো গায়কগৰাকীৰ বিৰুদ্ধে হানি সিঙৰ বিৰুদ্ধে নিজ পত্নী শালিনী তলৱাৰে বুধবাৰে দিল্লীৰ 30 হাজাৰী আদালতত প্ৰটেকশ্যন অফ ৱমেন ফ্ৰম ডমেষ্টিক ভায়লেন্স এক্টৰ অধীনত গোচৰ তৰিছে আৰু অহা 28 আগষ্টৰ ভিতৰত আদালতে গায়কগৰাকীক এই সন্দৰ্ভত নিজৰ উত্তৰ দিবলৈ নিৰ্দেশ জাৰি কৰিছে। তদুপৰি হানি সিঙে যাতে তেওঁলোকৰ যুটীয়াভাৱে থকা সম্পত্তিৰ পৰা পত্নীক বঞ্চিত কৰিব নোৱাৰে তাৰ বাবে আদালতে শালিনী তলৱাৰৰ সপক্ষে অন্তৱৰ্তীকালীন নিৰ্দেশ জাৰি কৰিছে। ইতিমধ্যে আমি উল্লেখ কৰিছো 2011 চনৰ 11 জানুৱাৰী শালিনী তলৱাৰৰ সৈতে জনপ্ৰিয় ৰেপাৰ হানি সিং বিবাহপাশত আবদ্ধ হৈছিল, যদিও বিবাহৰ 3 বছৰ পিছতে অৰ্থাৎ 2014 চনতে তেওঁ নিজৰ বৈবাহিক সম্পৰ্কৰ কথা ৰাজহুৱা কৰিছিল। আৰু ইতিমধ্যে উল্লেখ কৰিছো বলিউডৰ জনপ্ৰিয় ৰেপাৰ হানি সিং পৰিছে বিপদত। নিজ পত্নী শালিনী তলৱাৰে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে হানি সিঙৰ বিৰুদ্ধে যৌন নিৰ্যাতন, ঘৰুৱা হিংসা আৰু মানসিক হাৰাশাস্তিৰ গোচৰ দিছে পত্নী শালিনী তলৱাৰে আৰু গায়কগৰাকীৰ বিৰুদ্ধে নিজ পত্নীয়ে প্ৰটেকশ্যন অফ ৱমেন ফ্ৰম ডমেষ্টিক ভায়লেন্স এক্টৰ অধীনত গোচৰ কৰিছে। আৰু অহা 28 আগষ্টৰ ভিতৰত আদালতে গায়কগৰাকীক এই সন্দৰ্ভত নিজৰ উত্তৰ দিবলৈ নিৰ্দেশনা জাৰি কৰিছে।